বৰ্তমানৰ অসম আৰক্ষী ইমানেই দুৰ্বল নে যে তেওঁলোকে অনলাইন ট্ৰেডিং কৰা মানুহবোৰক ধৰিব পৰা নাই? মুখ্যমন্ত্ৰীটো নিৰ্দেশ দিলে, মই ভাবিছোঁ আমাৰ অসমৰ আৰক্ষীসকল ইমান তেওঁলোকে সবল যে মুখ্যমন্ত্ৰীৰ নিৰ্দেশ দিবলৈ ৰৈ থাকিব নালাগিছিল, একদিনৰ ভিতৰতে ধৰি ৰাখিব লাগিছিল। আৰু যিসকল পলাইছে তেওঁলোকোতো মাষ্টাৰ মাইণ্ড ক্ৰিমিনেল নহয়, তেওঁলোকোতো এক্সপাৰ্ট ক্ৰিমিনেল নহয়। অসম আৰক্ষীয়ে এজন শিল্পীকে বিচাৰিব পৰা নাইনে? অসম আৰক্ষীয়ে যাৰ ওচৰত গোটেই তদন্ত কৰা অস্ত্ৰবোৰ আছে, ছফ্টৱেৰ আছে, ইণ্টেলিজেঞ্চ আছে, এজন শিল্পীক ধৰিব পৰা নাই, কিছুমান যুৱকক ধৰিব পৰা নাই, তো কিয়? আৰু মুখ্যমন্ত্ৰী মাত্ৰ নিজৰ কথাৰেহে কৈ আছে, কিন্তু আজি তেওঁলোকৰ গৃহ বিভাগ আকৌ ব্যৰ্থ, আকৌ প্ৰমাণ হ'ল যোৱা 15 বছৰ না আলফাক ধৰিব পাৰিলে যে আলফাৰ 25টা ঠাইত কেনেদৰে সন্দেহজনক বস্তু ৰাখিলে। প্ৰথম কথা হ'ল, মই প্ৰশ্ন কৰিব খুজিছোঁ, এই ট্ৰেডিংটো হঠাতে উজানত মাছ অহাৰ নিচিনা হঠাতে চাৰিওফালে ইফালে গৈছোঁ সিফালে গৈছোঁ চাৰিওফালে, কিন্তু আচলতে এইবিলাক কথাটো হঠাতে ৰাতিটোৰ ভিতৰতে গঢ়ি উঠা বস্তু নহয়, 4-5 বছৰৰ পৰা এইবিলাক চলি আছিল। তেতিয়া এই প্ৰশাসন চৰকাৰ ক'ত শুই আছিলে? তেওঁলোকে ৰক্ষণাবেক্ষণ দিছিলে, তেওঁলোকে মদত কৰিছিলে, সেইকাৰণে এইবিলাক হ'বলৈ পাইছে। আৰু এতিয়া দেখোন তেওঁলোকৰ লগত, তেওঁলোকৰ নেতাৰ লগত, বিজেপি দলৰ নেতাৰ লগত, তেওঁলোকৰ চৰকাৰী পক্ষৰ মানুহৰ লগত জড়িত থকা ব্যক্তি চাৰিওফালে, তেওঁলোকেও কৈছে যে অমুকত কৰিছোঁ, তমুকত কৰিছোঁ। আৰু যিটো চোৰাং পইচা অবৈধ অৰ্থনীতিৰ পৰা, যিটো এটা সমান্তৰাল অৰ্থব্যৱস্থা হিমন্ত বিশ্ব শৰ্মাই গঢ়ি তুলিছে অসমত, তাৰ পৰা যে হুৰাই হুৰাই যে যিটো পইচা আহে, যিটো বগা পইচা নহয় হিমন্ত বিশ্ব শৰ্মাৰ পৰা, ক'লা পইচা, সেই ক'লা পইচাই তেওঁলোকে তাত বোলে দিছে, তেওঁলোকে বিনিয়োগ কৰিছে, সেইবিলাক কাৰ পইচা? চৰকাৰে বিচাৰক, এনফৰ্চমেণ্ট ডিৰেক্টৰেট, ইনকাম টেক্স বা CBI কেৱল বিৰোধী পক্ষক বিচাৰি বিচাৰি বিৰোধী পক্ষক হাৰাশাস্তি কৰিবৰ কাৰণে নহয়, এয়া সাংবিধানিক এটা অনুষ্ঠান, তেওঁলোকে আচল কামলৈ আহক। আৰু এই যে মানুহবিলাক ক'ত গ'ল, মৃদুপৱন নেওক, বিজেপিৰ যিজন তেনেকুৱা ধৰণৰ মানুহ, তেওঁ যে এফস্কন দি, ঠিক তেনেকৈ কোনোবা বৰ্মন বুলি এজন আছে, দীপংকৰ বৰ্মন, 7,000 কোটি টকাৰ এনেকুৱা ওলাইছে, সেইবিলাক মানুহক দেখোন পুলিচেই পঠিয়াইছে বুলি কৈছে দেখোন ৰাইজে। পুলিচে কিয় পঠিয়াইছে? পুলিচৰ কি স্বাৰ্থ আছে? পুলিচে কিয় তেওঁলোকক নধৰে? আৰু পুলিচ বিভাগৰ মন্ত্ৰী কোন? এই মানুহবিলাকক ধৰক, চবকে বিচাৰি আনক, আৰু আইনে নিজৰ পন্থা ল'ব যোনেই তাত ইনভল্ভ আছে। কিন্তু অসমখনত এনেকৈ অবৈধভাৱে এনেকুৱা সমান্তৰাল অৰ্থ ব্যৱস্থা কৰি তেওঁলোকে অসমখনক শোষণ কৰি, ব্যক্তিগতভাৱে তেওঁলোকৰ পৰিয়ালৰ সম্পত্তি বৃদ্ধি কৰি, ধন সম্পদ সবৰে চাৰিওফালে কৰি পেলাই এনেধৰণে ট্ৰেডিং কৰিছে, বাগানবিলাক লৈ লৈছে, বাগানৰ চাহ বাগিচা উভালি পেলাই তাত 5-ষ্টাৰ হোটেল, বিলাসী ৰিজৰ্ট, তাত বেলেগ বেলেগ কমাৰ্চিয়েল শ্বপিং মল সজাৰ যিটো পৰিকল্পনা কৰিছে, সেইটোৱে আমাৰ গোটেই আমাৰ অৰ্থনীতিৰ ধমনীস্বৰূপ। এই চাহ উদ্যোগটো ধ্বংস কৰি নেপেলাবনে? চাহ উদ্যোগত কাম কৰা শ্ৰমিকবিলাক ক'লৈ যাব? তেওঁলোকে ক'ত কাম কৰিব অহা 20 বছৰ পিছত? তেনেকৈ চাৰিওফালে যদি শ্বপিং মল, যদি 5-ষ্টাৰ হোটেলেই হয়, তেতিয়াহ'লে চাহ উদ্যোগত কৰা আমাৰ সাধাৰণ খাটি খোৱা শ্ৰমিকবিলাক ক'লৈ যাব? তেওঁলোকে কেনেকৈ তেওঁলোকে জীৱিকা অৰ্জন কৰিব? সেইবিলাকৰ উত্তৰ বিজেপি চৰকাৰে দিয়ক।